কিছুমান মানুহে আন্দোলনটো কৰি ভাল পায়, তেওঁলোকৰ কাৰণে নিচা হৈ গৈছে। গতিকে এডিক্টেড মানুহে আন্দোলন কৰিয়ে থাকিব। আন্দোলনৰ প্ৰতি যিসকল এডিক্টেড, আন্দোলন কৰি যিসকল বেনিফিটেড হয়, তেওঁলোকে এইটোৰ নিচাটো এৰিব নোৱাৰে। অহংকাৰী হৈছে। ই এটা ৰাষ্ট্ৰৰ সিদ্ধান্ত। অসমৰ শিক্ষক কৰ্মচাৰীসকলে অসম চৰকাৰৰ লগত পূৰ্বেই এটা বুজাবুজিত আহিছিল যে কেন্দ্ৰীয় চৰকাৰৰ দৰমহাৰ আৰ্হিত যি স্কেলত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীয়ে দৰমহা পায়, সেই হাৰতে অসমত ৰাজ্য চৰকাৰ হ'লেও আমিও দৰমহা দিম। এতেকে আমাৰ শিক্ষক কৰ্মচাৰীসকলে সেই আৰ্হিতে তেওঁলোকে দৰমহা লাভ কৰে। এতিয়া দৰমহাটো যেতিয়া লাভ কৰে, তাৰ লগে লগে পেঞ্চনৰ নীতিটো কেন্দ্ৰীয় চৰকাৰৰ যিটো নীতি, সেইটো নীতিয়েই তেওঁলোকে গ্ৰহণ কৰিব লাগিব। কেন্দ্ৰীয় চৰকাৰে যদি কাইলৈ বেলেগ ধৰণে সিদ্ধান্ত গ্ৰহণ কৰে, অসমতো সেইটো প্ৰযোজ্য হ'ব। মই কৈছোঁ যে ৰাজ্য চৰকাৰৰ সিদ্ধান্ত, তেওঁলোকেতো আমাৰ লগত আছে যে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যি পে স্কেল হ'ব, সেইটোৱেই অসমতো পে স্কেল হ'ব। সেইটোতো আমি সকলো ৰাজ্যততো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পে স্কেলততো দৰমহা নিদিয়ে। গতিকে কোন ৰাজ্যই কি কৰিছে সেইটো নহয়, কোন চেণ্টাৰে কি কৰিছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব অসম চৰকাৰৰ পলিচি। সেইটো বেলেগ কথা। যিটো অসম চৰকাৰৰ যি সেৱা বিধি আছে, সেৱা বিধিমতে সকলোৱে সেৱা আগবঢ়াব। বিধি উলংঘা হ'লে আইনৰ ব্যৱস্থা ল'ব। কিন্তু মোৰ আহ্বান যে যিবিলাক সমস্যা আলাপ আলোচনাৰ জৰিয়তে সমাধান কৰিব পৰা যায়, সেইবিলাক আলাপ আলোচনাৰ জৰিয়তে সমাধান কৰিব লাগে। আৰু এইটোক লৈ পেলাই সন্মুখত যিহেতু নিৰ্বাচন আছে, ইয়াক ৰাজনীতিলৈ ৰূপান্তৰিত কৰিব নালাগে। আৰু ইয়াত যিসকল আমাৰ বিৰোধী ৰাজনৈতিক দল সপোন দেখিছে অহাবাৰ নিৰ্বাচনৰ পাছত চৰকাৰ গঠন কৰিব, তেওঁলোকেও বহুতো উচ্চতাই থাকে। গতিকে আমাৰ শিক্ষকসকল বা কৰ্মচাৰীসকল এনেকুৱা উচ্চতনিত তেওঁলোক ভুল যাব নালাগে। ৰাজনীতিকৰণ কৰিব নালাগে। যিবিলাক সমস্যা আলোচনাৰ জৰিয়তে সমাধান কৰিব পাৰি, তো আলোচনাৰ জৰিয়তে সমাধান কৰিব লাগে। কাৰণ মাজতে তেওঁলোকে কোনোবাই চিন্তন শিবিৰ কৰিছিল, বিজেপি চৰকাৰখন কেনেকৈ ভাঙিব পাৰি। এতিয়া শিক্ষক অসম চৰকাৰৰ অধীনত চাকৰি কৰিছে, তেওঁলোকে চৰকাৰ কেনেকৈ ভাঙা পাতা কৰিব পাৰি, সেইটোৰ যদি চিন্তন শিবিৰ কৰে, তেওঁলোকৰ ইয়াতকৈ দুৰ্ভাগ্যজনক কথা একো নাই। অহংকাৰী হৈছে। দেশৰ জনতাৰ ওপৰত এইটো দায়িত্ব আছে, চৰকাৰ কাৰ আহিব কাৰ নাহিব। গতিকে দেশৰ জনতাই নিৰ্ধাৰণ কৰিব। দেশৰ জনতাই 14 চনৰ পৰা ব্যাপক সংখ্যাত ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে মতদান কৰি তেওঁলোকে চৰকাৰ গঠন কৰিছে। আৰু অহা নিৰ্বাচনত আগতকৈ অধিক হাৰত ভাৰতবৰ্ষৰ জনগণে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনক পুনৰ ক্ষমতাধিষ্ঠ কৰিব।